Hello students, welcome to my YouTube channel. So কেইদিনমান আগত তোমালোকে সেবাৰ পৰা এখন নোটিস পাইছিলা আৰু এই নোটিসখনৰ ওপৰত মই ভিডিও বনাইছিলো যে অহা বছৰ মানে 2025ত HSLC এক্সাম অলপ টান হ'বলৈ যাই আছে মানে অলপ বেলেগ হ'বলৈ যাই আছে ঠিক আছে বহুতে ভয় খাইছিল যে কেনেকুৱা মানে আমাৰ কোৱেশ্চন পেপাৰবোৰ কেনেকুৱা হ'ব যে কেনে ধৰণে এতিয়া আমি পঢ়িব লাগিব কেনে ধৰণে পঢ়িলে আমি আমাৰ মেট্ৰিক পৰীক্ষাত আমি ভালদৰে উত্তীৰ্ণ হ'ব পাৰিম তত বহুতে কমেন্ট কৰি আছিলা বহুতে মেছেজ কৰি উদি আছিলা মানে তোমালোকক ভিডিওটোৰ মাধ্যমেৰে মই এইটোই বুজাম যে তোমালোকে এতিয়া HSLC এক্সাম 2025 ৰ কাৰণে কেনে ধৰণে তোমালোকে প্ৰিপাৰেচন কৰিবা ঠিক আছে ফাৰ্স্ট অফ অল মই তোমালোকক এটা কথাই ক'ব খুজিম যে যিখিনি সময় আছে তোমালোকৰ হাতত সেইখিনি তোমালোকে অপব্যয় নকৰিবা ঠিক আছে যিখিনি মন আছে সেইখিনি তোমালোকে ভালদৰে পঢ়ি লোৱা তোমালোকে যদি এইখিনি সময় বৰবাদ নকৰা ভালদৰে পঢ়া তেনেহলে তোমালোকে একেবাৰে ইজি পাবা এক্সামটো ফাৰ্স্ট পইণ্টটো হৈছে যে তোমালোকে এখন প্ৰপাৰ টাইম টেবল বনাই লোৱা ঠিক আছে আৰু সেইখন টাইম টেবল তোমালোকে আজিৰ পৰাই তোমালোকে ফলো কৰিব লাগিব আজিয়ে তোমালোকে এখন টাইম টেবল বনোৱা আৰু সেকেন্ড পইণ্টটো হৈছে যে ৰেগুলাৰ ষ্টাডি কৰা এনেকুৱা বহু ষ্টুডেন্টস আছে যিসকলে এদিন পঢ়ি 3 দিন গেপছ ৰাখে 4 দিন গেপছ ৰাখে আৰু তেওঁলোকে ৰেগুলাৰ ষ্টাডি নকৰে বাবে তেওঁলোকৰ গোটেই সিলেবাসখিনি কমপ্লিট হ'ব নোৱাৰে এক্সামৰ আগতে তেওঁলোকৰ সিলেবাস কমপ্লিট হ'ব নোৱাৰে আৰু প্লাস তেওঁলোকে ৰিভিজন কৰিব নোৱাৰে ঠিক আছে তো তাৰ বাবে তেওঁলোকৰ এক্সাম বেয়া হৈ যায় আৰু তোমালোকে যেহেতু এবাৰ বহু সোনকালে সিলেবাসখিনি কমপ্লিট কৰাৰ লগতে বহু তোমালোকে ৰিভিজন কৰিব লাগিব তো সেই কাৰণে গোটেই সিলেবাসখিনি তোমালোকে এক্সামৰ বহু আগতে তোমালোকে কমপ্লিট কৰাৰ চেষ্টা কৰা দেন আমাৰ থাৰ্ড পইণ্টটো হৈছে যে তোমালোকে কি কৰা 10 ইয়াৰ্স বা 12 ইয়াৰ্সৰ তোমালোকে প্ৰিভিয়াছ কোৱেশ্চন পেপাৰ তোমালোকে কালেক্ট কৰা আৰু কালেক্ট কৰি এনেকুৱা হয় যে তাৰে কোৱেশ্চনবোৰৰ এনসাৰবিলাক ওলাই যাবা আৰু মুখস্থ কৰি যাবা তোমালোকে চোৱা পেপাৰবিলাক তাত যিখিনি আনচিন পেছেজ আছে যে তাৰ পিছত যিখিনি গ্ৰামাৰ আছে সেইখিনি তোমালোকে প্ৰেক্টিস কৰা ঠিক আছে আৰু গ্ৰামাৰৰ সদায় তোমালোকে ৰুলছ বিলাক বুজিবা মুখস্থ কৰি গ্ৰামাৰ তোমালোকে এক্সামত কেতিয়াও তোমালোকে শুদ্ধকৈ লিখিব নোৱাৰিবা গ্ৰামাৰ বহুত ৰুলছ থাকে নেৰেচনৰ বেলেগ ৰুলছ থাকিব ভয়েসৰ বেলেগ থাকিব তো প্ৰথমতে তোমালোকে গ্ৰামাৰখিনি ক্লিয়াৰ কৰা তাৰপিছত 10 ইয়াৰ্সত তোমালোকে যিমান ভয়েস পোৱা নেৰেচন পোৱা যিখিনি গ্ৰামাৰ পোৱা সেইখিনি তোমালোকে নিজে সলভ কৰিবলৈ চেষ্টা কৰিবা আৰু তাৰ তোমালোকে আনচিন পেছেজ বিলাক চালে তোমালোকে আইডিয়া এটা পাবা যে পেছেজ বিলাক আমি কেনে ধৰণে কৰিব লাগিব অতিকৈ গুৰুত্বপূৰ্ণ এই 4 নম্বৰ পইণ্টটো এই 4 নম্বৰ পইণ্টত মই যিখিনি কথা কম এইখিনি যদি তোমালোকে এতিয়াৰ পৰা ফলো কৰা তোমালোকে নিজৰ এক্সামটো ইজি পাবা লগতে তোমালোকৰ ৰিজাল্ট বহু ভাল হ'ব এতিয়া যোৱা তোমালোকৰ যিমান বুক আছে 6খন বুক আছে তোমালোকৰ গোটেইখনৰে তোমালোকে এটা চেপ্টাৰ প্ৰত্যেক দিনাই তোমালোকে কমপ্লিট কৰিবলৈ চেষ্টা কৰা এটা চেপ্টাৰ তোমালোকে বুজিবলৈ চেষ্টা কৰা ঠিক আছে এটা এনেকুৱা নহব যে চেপ্টাৰটো ডাইৰেক্ট নপঢ়াকে তোমালোকে বেক সাইডত থকা কোৱেশ্চনবোৰৰ এনসাৰ কৰিবলৈ গৈছা এনসাৰবিলাক মুখস্থ কৰি এক্সাম দিবা এনেকুৱা নহয় তোমালোকে প্ৰথমতে চেপ্টাৰটো বুজি ল'ব লাগিব আৰু জনে এতিয়াৰ পৰা চেপ্টাৰবিলাক বুজি তাৰ পৰা নিজে কোৱেশ্চন ওলাই তাৰ উত্তৰ কৰিব তোমালোকে চেষ্টা কৰা তো তোমালোকে নিশ্চয় ৰিজাল্ট তোমালোকে বহুত ভাল হ'ব আৰু তোমালোকে এতিয়াৰ পৰা চেপ্টাৰবিলাক বুজা ষ্টাৰ্ট কৰি দিয়া হয়তো তোমালোকে ইউটিউবত এক্সপ্লেইন ভিডিও চোৱা নহলে তোমালোকে ৰেগুলাৰ তোমালোকৰ ক্লাছবোৰ এটেন্ড কৰিবলৈ চেষ্টা কৰিবা ঠিক আছে যদি তোমালোকে নিজৰ চেপ্টাৰবিলাক বুজা তেনেহলে তোমালোকে এক্সামত ভাল ৰিজাল্ট এটা কৰিব পাৰিবা এই জেগাতে তোমালোকক মই 4টা পইণ্ট ক'লো যদিহে তোমালোকে ৰেগুলাৰ লাইফত ফলো কৰা তেনেহলে চাবা তোমালোকৰ এক্সাম কিমান সহজ হৈ পৰে তোমালোকে যিটো এক্সাম টান বুলি ভাবি আছিলা সেইটো তোমালোকৰ কিমান সহজ হৈ পৰিব যদি এতিয়াৰ পৰা ষ্টাৰ্ট নকৰা তেনেহলে তোমালোকে ভবাতকৈ ভয়ানক হৈ পৰিব তোমালোকৰ এক্সামটো ঠিক আছে তো এতিয়াৰ পৰা পঢ়াই ষ্টাৰ্ট কৰি দিয়া এই 4টা পইণ্ট তোমালোকে ৰেগুলাৰ লাইফত ফলো কৰা দেন আজিলৈকে ইমানেই আছিল তোমালোকে নিশ্চয় ভিডিওবিলাক শ্বেয়াৰ কৰি দিবা আৰু আমাৰ হোৱাটছআপ গ্ৰুপত জয়েন হৈ ল'বা থ্যাংক ইউ